নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ আমাৰ AXIA IAS একাডেমিলৈ স্বাগতম জনাইছোঁ। ধাৰাবাহিকতা অব্যাহত ৰাখি আজি 24 অক্টোবৰ দিনাখনো আমি আপোনালোকৰ ওচৰলৈ নিউজ পেপাৰ এনালাইচিছটো লৈ আহিছোঁ। চাওঁ আহক আজি কোনকেইটা ইম্পৰ্টেণ্ট নিউজ আছে। Okay, the first article to যিটো দিছে সেইটো হৈছে যে should India take global leadership on climate change? Actually India is already taking a leadership role in climate change, হয়নে? So তাৰ কাৰণে আমি ধৰি লওক ডিজাস্টাৰ যিটো ৰিজিলিয়েন্স ইনফ্ৰাষ্ট্ৰাকচাৰ কোএলিশ্যন ফৰ ডিজাস্টাৰ ৰিজিলিয়েন্ট ইনফ্ৰাষ্ট্ৰাকচাৰ সেইটো কথা আমি কৈছোঁ। ঠিক তেনেকৈ ইণ্টাৰনেশ্যনেল ছ'লাৰ এলায়েন্স আমি 2016তে বনাইছোঁ উইথ দ্য কোঅপাৰেশ্যন অফ ফ্ৰান্স আৰু অলৰেডি 100+ কাণ্ট্ৰিজ হেভ জইন দিছ কোএলিশ্যন। চ' গতিকে ঠিক তেনেকৈ লাইফষ্টাইল ফৰ এনভাইৰমেণ্ট মিছন লাইফ যিটো এটা আমি উপায় দিছোঁ, যিটো থ্ৰুৱেদি আমি কৈছোঁ যে নহয় মানে অকল মেক্ৰ' ইকনমি বা মেক্ৰ' লেভেলত আমি যদি ক্লাইমেট চেঞ্জ বা ৱাৰ্মিং গ্ল'বেল ৱাৰ্মিং মিটিগেশ্যনৰ যদি আমি পন্থা লৈ থাকোঁ তেতিয়াহ'লে সেইটো পাৰ্চিয়েলিহে ছাকচেছফুল হ'ব। মূল কথাটো হৈছে যে মানুহে নিজৰ লাইফষ্টাইল যিটো আছে সেইটো ছাষ্টেইনেবল কৰিব লাগিব। চ' গতিকে আমি এনেকুৱা ধৰণৰ প্ৰেক্টিচেছ এনেকুৱা ধৰণৰ হেবিট 700 কোটি মানুহ আছোঁ ন আমি গ্ল'বেলি। চ' গতিকে 700 কোটি ৱৰ্ল্ডৰ মানুহে এইটো প্ৰণ ল'ব লাগিব যে আমি ছাষ্টেইনেবল লাইফষ্টাইল এটা অতিবাহিত কৰিম। আমি গছপুলি ৰুম, আমি গছপুলি নাকাটোঁ, আমি পলিথিনৰ ইউজ কমাম যিমান পাৰি। চ' গতিকে এনাৰ্জি ৱেষ্ট আমি নকৰোঁ, ছেভ এনাৰ্জি ছেভ লাইফ এনেকুৱা ধৰণৰ যিবোৰ আমাৰ শ্লোগান আছে এইবিলাক যদি আমি কৰোঁ তেতিয়াহ'লেহে একচুৱেলি মাইক্ৰ' লেভেলত হোৱা সৰু সৰু কিছুমান কণ্ট্ৰিবিউশ্যনৰ থ্ৰুৱেদিহে গ্ল'বেল ৱাৰ্মিংটো মানে ছাকচেছফুলি আমি তাক মিটিগেট এজ ৱেল এজ এডপ্ট কৰিব পাৰিম। চ' গতিকে সেইটো ইণ্ডিয়াৰ অলৰেডি কণ্ট্ৰিবিউশ্যন আছে। চ' তথাপিতো এই আৰ্টিকলটোত সেইটো বস্তু ষ্ট্ৰেছ দিছে যে কেনেকৈ ইণ্ডিয়া কুড বি ইমাৰ্জ এজ এ গ্ল'বেল বা বিশ্বগুৰু ইন কেছ অফ ক্লাইমেট চেঞ্জ ইনিচিয়েটিভছ এণ্ড একশ্যনছ। চ' ইয়াতে কোৱা কথা আমি কপ যিটো ধৰি লওক 26ত যিখিনি আমি ধৰি লওক কি কৈছিলোঁ পঞ্চামৃতৰ যিটো এটা ইনিচিয়েটিভ বা পঞ্চামৃতৰ যিটো প্লেজ আমি লৈছিলোঁ, য'ত আমি কৈছিলোঁ যে 500 গিগাৱাট অফ আমি কি কৰিম ৰিনিউৱেবল এনাৰ্জি হাৰ্নেছ কৰিম। তাৰ ভিতৰতে ধৰি লওক আমি ছ'লাৰ এনাৰ্জিৰ কথাও কৈছিলোঁ। প্লাছ 50% অফ আৱাৰ ইলেক্ট্ৰিচিটি would be sourced from renewable sources. So গতিকে এইটো এটা খুব মানে এম্বিচিয়াছ ইনিচিয়েটিভ বুলি আমি ক'ব পাৰোঁ। while India is realizing its need for growth. Okay, so গতিকে মেইন আৰ্গুমেণ্টটো কি ইয়াত? The core article is that India should step into a leadership vacuum in global climate action, shifting from a reluctant participant to a proactive implementer. চ' গতিকে ইয়াত আমি এইটো কৈছোঁ যে যিটো ক্লাইমেট চেঞ্জৰ ৰিগাৰ্ডিং যিটো লিডাৰশ্বিপ এটা ভেকুৱাম আছে সেই ভেকুৱামটো আমাৰ ইণ্ডিয়াই ফুলফিল কৰিব পাৰিব বুলি কৈছে। আৰু আমাৰ কালচাৰেলিও সেইটো বস্তু আছে যে আমি ধৰি লওক আগৰ পৰাই এইখিনি বস্তু আমি বিচাৰোঁ যে প্ৰকৃতি ৰক্ষাতি ৰক্ষিতা এনেকুৱা ধৰণৰ বহুতখিনি আমাৰ কি আছে শ্লোগান বা আমাৰ যিখিনি বেদান্ত আছে তাত বা আমাৰ যিখিনি ধৰি লওক কোটছ আছে বা আমাৰ যিখিনি ধৰি লওক লিডাৰ্ছ আছে এইখিনি বস্তুৱে আমাক বহুত কথা এইখিনি শিকাই থৈ গৈছে, হয়নে? যেনে গান্ধী কোট আছে। অ'কে, চ' গতিকে এইখিনিৰ পৰা আমাৰ কালচাৰেলিও সেই বস্তুটো কি আছে আমাৰ মানে এই ক্ষেত্ৰত আমাৰ লিডাৰশ্বিপ ইনিচিয়েটিভটোক আৰু অলপ বল দিব বা জোৰ দিব বা ইনচেণ্টিভ কৰিব। অ'কে, চ' গতিকে গ্ল'বেল কণ্টেক্সট এণ্ড লিডাৰশ্বিপ গেপৰ কথা কৈছে। দ্য আৰ্টিকল নোটছ ডেট এহেড অফ COP 30 কাৰণ আমি গম পাইছোঁ যে এইটো সময়ত যিখন আটাইতকৈ ডাঙৰ ছামিট হ'বলৈ গৈ আছে বা কনভেনশ্যন হ'বলৈ গৈ আছে এইখন হৈছে ব্ৰাজিলৰ বেলেমত হ'বলগীয়া COP 30। চ' গতিকে COP 30 হোৱাৰ এই সময়ত developed nations are showing reluctance, that is the US has withdrawn from the key aspects of Paris agreement. So এইটো এটা খুব দুখৰ আৰু এটা মানে আমি যদি কওঁ pathetic for entire world that the most prosperous most rich country one of the most richest country in the world, the US, which has around 29 trillion GDP, তেওঁলোকে কি কৈছে এই যিটো এটা ৰেছপন্সিবিলিটি আছিলে সেই ৰেছপন্সিবিলিটিটো বা তেওঁলোকে উইথড্ৰ হৈছে। তেওঁলোকে আজিৰ দিনত মনা নাই যে গ্ল'বেল ৱাৰ্মিং হৈছে, বুজি পাইছেনে? বা গ্ল'বেল টেম্পাৰেচাৰ চেঞ্জ হৈছে আৰু এই যিটো এটা ফেন'মেনা এই ফেন'মেনাটোৰ কাৰণে আমি কিছুমান একশ্যন ল'ব লাগিব, নহ'লে কি হ'ব ক্লাইমেট ইনজাষ্টিছ হ'ব। মানে যিখিনি কাণ্ট্ৰিয়ে ক্লাইমেট চেঞ্জৰ কাৰণে ৰেছপন্সিবল নহয় সেই কাণ্ট্ৰিখিনিয়ে বেছিকৈ ক্লাইমেট চেঞ্জৰ পৰা কি হ'ব
তেওঁলোকৰ ইম্পেক্ট পৰিব আৰু নিগেটিভ ইম্পেক্ট পৰিব যেনে ধৰি লওক ইণ্ডোনেছিয়াৰ জাকাৰ্টাৰ যিখন ৰাজধানী আছে এইখন আমি শিফ্ট কৰিবলগীয়া হৈছে কেলে কাৰণ কি সি লেভেল ৰাইজ হৈছে আৰু সেইকাৰণে কি দেখিছোঁ আমি যে তাত ধৰি লওক সেই যিবোৰ সৰু সৰু আৰ্কিঅপেলাগো আছে বা আইলেণ্ড আছে এইবিলাক ডুবি গৈছে ঠিক তেনেকৈ আমি কি দেখিছোঁ যে যিবোৰ ধৰি লওক চাইক্লোন হওক বা এক্সট্ৰিম ৱেডাৰ ক্লাইমেটিক ইভেণ্ট হওক সেইবিলাক খুব ইণ্টেনচিফাই হোৱা দেখিছোঁ এতিয়া যদি সাইক্লোন আহে তেতিয়াহ'লে ক'ত হিট কৰিব ধৰি লওক কক্স বাজাৰ হওক বা আমাৰ যিখিনি উৰিষ্যা কোষ্ট হওক যিবোৰ এৰিয়াত কি আছে যে আমাৰ যিখিনি সৰ্বসাধাৰণ লোক মানে জীৱিকা নিৰ্বাহ কৰিছে ফিচাৰী কমিউনিটি যিটো আছে ফিচিং কমিউনিটি যিটো আছে বা SC ST যিখিনি ধৰি লওক ভালনাৰেবল ছেকশ্যন আছে তেওঁলোক সাংঘাতিকভাৱে মানে কি হৈছে ইম্পেক্ট পেলাইছে বা তেওঁলোকৰ ওপৰত ক্লাইমেট চেঞ্জৰ প্ৰভাৱটো আৰু বেছিকৈ আমি দেখা পাইছোঁ বা কুপ্ৰভাৱ এটা দেখিছোঁ যদিও তেওঁলোকৰ কোনো ধৰণৰ মানে ইয়াত কণ্ট্ৰিবিউশ্যন নাই মানে গ্ল'বেল ৱাৰ্মিঙৰ কাৰণে তেওঁলোক দায়ী নহয় কিন্তু গ্ল'বেল ৱাৰ্মিং হোৱাৰ কাৰণে তেওঁলোক আটাইতকৈ বেছি ভুক্তভোগী এইটোকে কৈছে ক্লাইমেট ইনজাষ্টিছ বুজি পাইছেনে আৰু এই ক্লাইমেট ইনজাষ্টিছটোৰ কাৰণে একচুৱেলি লিডিং ৰোলটো ল'ব লাগিছিলে US বা চাইনা বা যিখিনি ধৰি লওক ইউৰোপিয়ান ইউনিয়ন কিন্তু আটাইতকৈ দুখৰ বিষয় both China as well as the US especially US under the leadership of Donald Trump they have completely disagree and denied that there is a role that US has to be played to mitigate these impacts of climate change so hetu azir no atakke pathetic বিষয় বুলি ক'ব পাৰিম মানৱ জাতিৰ কাৰণে এটো এটা খাপাতৰ নিচিনা okay ji no the European Union is hesitant on ambitious targets বুজি পাইছেনে যে ব্ৰাজিল is focusing narrowly on implementation সুতরাং ব্রাজিলে টার্গেট লৈছে কিন্তু ইমপ্লিমেন্টেশন তেওঁলোকৰ নাই ইউৰোপিয়ান ইউনিয়নত 29 খন দেশ আছে and these 29 developed most of the European Union countries are developed countries and they are the most responsible countries because they took the fruit of they enjoyed the fruit of industrial revolution আৰু সেই industrial revolution to 1825 by 1850s পৰা হোৱাৰ কাৰণেহে আমি সাংঘাতিকভাৱে সেই সময়ছোৱাত বা এই 150-200 বছৰ আমি কি কৈছোঁ সাংঘাতিকভাৱে ধৰি লওক ফজিল ফুয়েলছৰ ইউজ কৰিছোঁ আৰু এই ফজিল ফুয়েলছৰ বাৰ্নিঙৰ ফলতে কাৰ্বন ডাই অক্সাইড বা আমাৰ গ্ৰীণ হাউচ গেছেছখিনি এমিট হৈছে আৰু যি কাৰণে কি হৈছে গ্ল'বেল টেম্পাৰেচাৰ এভাৰেজ টেম্পাৰেচাৰ অফ গ্ল'ব বাঢ়িছে তাৰ কাৰণে ধৰি লওক গ্লেচিয়াৰ মেল্ট হৈছে ফ্লাডিং হৈছে ইৰেটিক ৱেডাৰ কণ্ডিশ্যন হৈছে সি লেভেল ৰাইজ হৈছে অ'চিন এচিডিফিকেশ্যন হৈছে এলবিডো ইফেক্ট কমিছে মানে অ'চিনৰ ধৰি লওক আমি দেখিছোঁ যে কোৰাল ৰিফ ডিপ্লিশ্যন হৈছে বা যিটোক আমি ব্লিচিং বুলি কৈছোঁ বুজি পাইছেনে চৰি এই গোটেই ফেনমিনানখিনি একচুৱেলি লিডিং ৰোল ল'ব লাগিছিলে ডেভেলপ কাণ্ট্ৰিকেইখনে কিন্তু আজিৰ দিনত আমি দেখিছোঁ যে ডেভেলপ কাণ্ট্ৰিবিলাকে ৰিলাক্টেণ্ট বা তেওঁলোকে অনীহা প্ৰকাশ কৰিছে আৰু এই গোটেই বস্তুটো কি কৈছে তেওঁলোকে ভাবিছে যে সকলোৱে মিলি পেলাই আমি সৰুকৈ কিছুমান ৰেছপনচিবিলিটি লওঁ একচুৱেলি সেইটো নহয় তোমালোক বেছি কেপেবল তোমালোক হিষ্টৰিকেলি ইউ আৰ দ্য ৰেছপনচিবল ফৰ দিছ ফেনমিনা চ' ইউ মাষ্ট morally take the responsibility to how to find out the solutions of these issues so dike etu bostu ami ki dekhisu yat eta obhab dekhisu aru sei gap tuke fulfill korbo karone India capable hoy boli yat koa goise India's strength and role India's role and strength to quote as not India is portrayed as having a steady hand in climate matters unlike in the West climate is not divisive politically in India the country has met commitments like increasing non-fossil fuel capacity so hekini jitu ami already jitu ami olop agate koye golu je COP26 jikhon asile ekhon khub important ase aru ei COP26 ote India jitu মানে ক্লাইমেট চেঞ্জৰ বা ক্লাইমেট একশ্যনৰ যিটো বিশ্ব গুৰু হ'ব পৰা যিটো পটেনচিয়েল আছে সেইটো বস্তু ইয়াত একচুৱেলি প্ৰকাশ পাইছে কাৰণ কি ইয়াৰ আণ্ডাৰতে আমি পঞ্চামৃত যিটো APSC বাৰে বাৰে সুধিছে পঞ্চামৃত প্লেজ লৈছিলোঁ বুজি পাইছেনে তাৰ ভিতৰতে আছিলে যে আমি 50% অফ আৱাৰ এনাৰ্জি চ'ৰ্চ আমি কি কয় মেনেজ ফ্ৰম ৰিনিউৱেবল এনাৰ্জি সো গতিকে ৰিনিউৱেবল এনাৰ্জি যিটো আছে সেইটো আমাৰ কাৰণে কি ক্লাইমেট ফ্ৰেণ্ডলি হয়নে ৰিনিউৱেবল এনাৰ্জিৰ ভিতৰত ধৰি লওক আমি গম পাইছোঁ যে সোলাৰ পৰিব গ্ৰীণ হাইড্ৰজেন পৰিব ঠিক তেনেকৈ আমি কৈছোঁ যে উইণ্ড পৰিব নিউক্লিয়াৰ এনাৰ্জি পৰিব সো গতিকে এইবিলাকৰ থ্ৰুৱেদি আমি এনাৰ্জি হাৰ্নেছ কৰিম সো গতিকে আমি ফজিল ফুয়েলছক বাই কৰিম বহুত ক্ষেত্ৰত বুজি পাইছেনে সো গতিকে এনেকুৱা ধৰণৰ যিবোৰ প্লেচ আছে আৰু এটা প্লেচ কৈছে যে আমি কি কৰিম 500 গিগাৱাট অফ আমি কি কৰিম ৰিনিউৱেবল এনাৰ্জি প্ৰডাকশ্যন কৰিম
সো হাৰ্নেছ কৰিম সো গতিকে এইটো এটা খুব ধুনীয়া এটা পদক্ষেপ হয় সো গতিকে এই গোটেই বস্তুবিলাক আমি কি কৰিছোঁ লৈছোঁ ঠিক তেনেকৈ আকৌ আমি কৈছোঁ যে আমি এফৰেষ্টেশ্যন কৰিম বা ডিফৰেষ্টেশ্যনটো আমি কমাম আৰু তাৰ থ্ৰুৱেদি আমি কি কৰিম এডিশ্যনেল 2.5 to 3 বিলিয়ন কাৰ্বন ডাই অক্সাইডৰ আমি কি কৰিম সিকুৱেষ্ট্ৰেশ্যন কৰিম বুজি পাইছেনে সো গতিকে এইটো এডিশ্যনেল বস্তু এটা কৈছে আৰু এটা কথা কৈছিলে কি যে আমি কি কৰিম যিটো কাৰ্বন ইণ্টেনচিটি আছে টু জিডিপি সেইটো আমি কি কৰিম 45% কমাম সো মানে 1% জিডিপি গ্ৰোথ হ'বৰ কাৰণে কিমান কাৰ্বন ডাই অক্সাইডৰ এমিশ্যন কৰিব লাগিব সেইটো আমি কমাম বুজি পাইছেনে 45% কমাম সো এইটো এটা খুব ডাঙৰ কথা কৈছিলে যে তাৰ মানে হৈছে আমি কি কৰিম যে গ্ৰীণ পন্থা ল'ম যিটো পন্থাই আমাৰ জিডিপি গ্ৰোথ কৰে এফালে আমাৰ গ্ৰোথ আছে এফালে আমাৰ সাষ্টেইনেবিলিটি আছে তাৰ মাজত আমি বেলেন্স কৰিম আৰু সেইটো প্ৰকাশ আমি দেখিছোঁ যে কালি ধৰি লওক আসাম ট্ৰিবিউনখনৰ আপোনালোকে হয়তো যদি পঢ়িছে তাত আপোনালোকে দেখিছে যে ইণ্ডিয়া কি কৈছে থাৰ্ডত আছে ইন কেছ অফ ফৰেষ্ট গেইন ফৰেষ্ট এৰিয়া গেইনিঙত মানে ফৰেষ্ট এৰিয়া বাঢ়িছে ক'ত ইণ্ডিয়াত আটাইতকৈ বেছি ক'ত বাঢ়িছে মানে 3 নম্বৰ আটাইতকৈ বেছি ইণ্ডিয়াত বাঢ়িছে সো মানে এতিয়া বাকীবিলাক কাণ্ট্ৰি আৰু ইণ্ডিয়া কৈছে যে ফৰেষ্ট এৰিয়াৰ ভিতৰত এৰিয়া ৱাইজ আমি কেই নম্বৰত আছোঁ 9 নম্বৰত আছোঁ আপুনি যদি লিষ্টখন চাই 1 নম্বৰত বা মানে 1 নম্বৰত ধৰি লওক কানাডা 2 নম্বৰত ধৰি লওক US 3 নম্বৰত ধৰি লওক ৰাছিয়া 4 নম্বৰত আমি চাইনা দেখিছোঁ 5 নম্বৰত আমি ব্ৰাজিল দেখিছোঁ বুজি পাইছেনে 6 নম্বৰত আমি দেখিছোঁ অষ্ট্ৰেলিয়া 7 নম্বৰত আমি দেখিছোঁ আৰু কোন আছিলে DRC কংগো 8 নম্বৰত আমি কাক দেখিছিলোঁ 8 নম্বৰত আমি দেখিছিলোঁ ইণ্ডোনেছিয়া আৰু 9 নম্বৰত আমি কি দেখিছিলোঁ ইণ্ডিয়া আটাইতকৈ বেছি ফৰেষ্ট এৰিয়া থকা কাণ্ট্ৰি কিন্তু আপুনি যদি গোটেই কাণ্ট্ৰিবিলাক চাই নহয় এই গোটেই কাণ্ট্ৰিবিলাকৰ যিটো এৰিয়া হয় ইণ্ডিয়াতকৈ বহুত ডাঙৰ হয় যেনে ধৰি লওক আপুনি যদি চাই কানাডা বহুত ডাঙৰ এৰিয়া হয় আৰু এৰিয়া ৱাইজ তেওঁলোকৰ ডেনচিটিটো কম হয় মানে নাম্বাৰ অফ পপুলেশ্যন কম হয় এৰিয়াটো বহুত ডাঙৰ ঠিক যেনেকৈ চাইনাত এতিয়া ক'বলৈ গ'লে 140 crore পিপল আছে কিন্তু যদি চাইজটো যদি চাই আপুনি চাইনাৰ যিটো এৰিয়া সেই এৰিয়াটো ইণ্ডিয়াতকৈ বহুত ডাঙৰ হয় বুজি পাইছেনে সো গতিকে ঠিক তেনেকৈ US যদি আমি চাই সো ইয়াত নাম্বাৰ অফ পপুলেশ্যন যিমান আছে আৰু তাৰ এৰিয়া যিটো আছে এইটো বহুত ডাঙৰ এৰিয়া এটাত সেইখিনি পপুলেশ্যন আছে ৰাছিয়া যদি চাই ৰাছিয়াটো বহুত জেগা খালী আছে ব্ৰাজিল যদি চাই ইমান পপুলেশ্যন নাই এৰিয়া বহুত ডাঙৰ অষ্ট্ৰেলিয়া যদি চাই কংগো যদি আপুনি চাই বা ইণ্ডোনেছিয়া যদি আপুনি চাই বুজি পাইছেনে ইণ্ডোনেছিয়াটো মানুহ বহুত আছে কিন্তু এৰিয়াও বহুত আছে কিন্তু ইণ্ডিয়াত যদি আপুনি চাই ইণ্ডিয়াখনত বেছি জেগা নাই বুজি পাইছেনে লেণ্ডটো বহুত সীমিত হৈ আছে কিন্তু ইয়াতে 140 crore পিপল আছে আৰু 140 crore পিপল থকা সত্ত্বেও আমি কি কৈছোঁ ফৰেষ্ট এৰিয়াখিনি বঢ়াবৰ কাৰণে চেষ্টা কৰিছোঁ বা বঢ়াবৰ কাৰণে আমি সক্ষম হৈছোঁ সেইটো এটা খুব ডাঙৰ কথা মানে ইয়াৰ যিটো এটা মানে মানুহৰ যিটো হেবিটেট বা মানুহৰ যিটো লাইফষ্টাইল সেইটো এনভাইৰনমেণ্ট ফ্ৰেণ্ডলি হয় তাৰে এইটো মানে কি হয় জ্বলন্ত উদাহৰণ হয় যে 140 কোটি মানুহ আছে সৰু জেগা এটাত কিন্তু তাতেও আকৌ ফৰেষ্ট এৰিয়া বহুত বেছি আছে যে ৱৰ্ল্ডৰ 9 নম্বৰ আটাইতকৈ বেছি ফৰেষ্ট এৰিয়া আছে আৰু এই যিখন কাণ্ট্ৰি আছে ইণ্ডিয়া নামৰ কাণ্ট্ৰিখন আজিৰ দিনত আটাইতকৈ বেছি ডেভেলপ মানে ৰেট অফ যিটো জিডিপি আটাইতকৈ বেছি বুজি পাইছেনে ফাষ্টেষ্ট গ্ৰ'য়িং ইকনমি বুলি আমি কৈছোঁ সো গতিকে ইয়াত 7 to 8% গ্ৰোথ হৈ আছে যদি ইকনমিক গ্ৰোথ হৈ আছে তাৰ মানে কি যে ইকনমিক গ্ৰোথ হ'বৰ কাৰণে আপুনি মানে মেনুফেকচাৰিং ছেক্টৰ ছাৰ্ভিচ ছেক্টৰ এক্সপাণ্ড কৰিব লাগিব এগ্ৰিকালচাৰ এক্সপাণ্ড কৰিব লাগিব যদি আপুনি এক্সপাণ্ড কৰে তেতিয়াহে কি হ'ব ফৰেষ্ট কাটিব লাগিব গছ কাটিব লাগিব তেতিয়াহে ফেক্টৰী বনাব পাৰিব কিয় এফালে আমি কি কৈছোঁ ইণ্ডিয়া গ্ৰোথ কৰি আছে 7 to 8% ইণ্ডিয়া একমোডেট কৰি আছে 140 crore পিপল আৰু ইণ্ডিয়াৰ চাইজ মানে জিঅ'গ্ৰাফিকেল এৰিয়াটোতো সীমিত হৈ আছে তাৰ পিছতো আমি কি কৈছোঁ ফৰেষ্ট গেইন কৰিছোঁ বুজি পাইছেনে উই আৰ দ্য থাৰ্ড লাৰ্জেষ্ট ফৰেষ্ট গেইনাৰ ইন দিছ কালি যিখন ধৰি লওক ৰিপৰ্ট ছাবমিট হৈছে ৱৰ্ল্ড যিটো ফৰেষ্ট ৰিপৰ্ট আছে তাত সো গতিকে ইয়াৰ পৰা আমি এইটো গম পাইছোঁ যে এফালে ইণ্ডিয়াৰ জিডিপি বাঢ়ি গৈ আছে এফালে ইণ্ডিয়াৰ ফৰেষ্ট এৰিয়া বাঢ়ি গৈ আছে এইটো কেনেকুৱাকৈ সম্ভৱ সো গতিকে এইটো এইকাৰণে সম্ভৱ কাৰণ কি আমি কি কৈছোঁ যে ছাষ্টেইনেবল কিছুমান উপায় লৈছোঁ যিটো থ্ৰুৱেদি বোথ দ্য জিডিপি এজ ৱেল এজ আৱাৰ ফৰেষ্ট এৰিয়া আৰ বিং ইনক্ৰিজিং
বুজি পাইছেনে তেনেকৈ ধৰি লওক জ্বলন্ত উদাহৰণ যদি অসমৰ ক্ষেত্ৰতে আমি যদি চাওঁ তেতিয়াহ'লে আমি আৰ্বান এৰিয়াত মিয়াৱাকি মেথডৰ কাৰণে কি কৈছোঁ মানে প্ৰমোট কৰিছোঁ ঠিক তেনেকৈ অমৃত বৃক্ষৰ কাৰণে প্ৰমোট কৰিছোঁ ঠিক তেনেকৈ আমি কি কৈছোঁ এক পেৰ মা কে নাম সো তেনেকুৱা ধৰণৰ মুভমেণ্ট আমি কৈছোঁ ঠিক তেনেকৈ ছাষ্টেইনেবল কিছুমান সলিউশ্যন উলিয়াইছোঁ যেনেকৈ ধৰি লওক কাজিৰঙাত এতিয়া কেবিনেটে এপ্ৰুভ কৰিলে এলিভেটেড কৰিডৰ হোৱাৰ কাৰণে কি হৈছে যে হাইৱেটো এক্সপাণ্ড হৈছে আৰু এফালে কি হৈছে গছো কাটিব নলগীয়া হৈছে বুজি পাইছেনে সো গতিকে গছ কটাটো কমিছে মানে ফৰেষ্ট এৰিয়া বাঢ়িছে আৰু এফালে জিডিপিটি ইনক্ৰিজ হৈছে কেলে কাৰণ কি এলিভেটেড কৰিডৰ হোৱাৰ লগে লগে অসমৰ মাজেদি মানে যান জঁট বা আমাৰ যিটো ট্ৰেড এক্টিভিটি আছে টুৰিজিম যিটো আছে এইটো ৰেপিড হ'ব সো গতিকে এইটো এটা খুব ইউনিক এটা পজিশ্যনত ইণ্ডিয়া আছে আৰু তথাপিতো ইমান চেলেঞ্জেছ থকা পিছতো আমি বোথ দ্য জিডিপি এজ ৱেল এজ যে আমাৰ ফৰেষ্ট এৰিয়া বঢ়াব পাৰিছোঁ এণ্ড ডেট ক্ৰেডিট গোজ টু বোথ দ্য গভৰ্ণমেণ্ট বোথ দ্য পিপুল এজ ৱেল এজ দ্য চিভিল ছ'চাইটি এণ্ড দ্য প্ৰাইভেট অৰ্গেনাইজেশ্যন বুজি পাইছেনে এইটো অকল এনেকুৱা নহয় যে গভৰ্ণমেণ্টক আমি ক্ৰেডিট দিম এতিয়া একচুৱেল ক্ৰেডিট গোজ টু দ্য পিপুল তেওঁলোকৰ যিটো এটা ছাষ্টেইনেবল লাইফষ্টাইল সেইটো পাই তেওঁলোকে কি হৈছে আমি এই আউটকামটো দেখিছোঁ বুজি পাইছেনে সো এই ধৰণৰ এনালাইচিছ আপোনালোকে সেই আৰ্টিকলটোত হয়তো পাব বা নাপাব কিন্তু আমাৰ যিটো চিন্তা সেই চিন্তাটো আমি এইখিনিত আপোনালোকক ক'লোঁ অ'কে সো গতিকে ইমপ্লিমেণ্টেশ্যন অভাৰ এম্বিশ্যনছ সো ইয়াত কোৱা গৈছে এণ্ড ইমপ্লিমেণ্টেশ্যন কপ ইজ চিন এজ এ ৰিয়েলিষ্টিক প্ৰগ্ৰেছ সো গতিকে এইবাৰ যিখন কপ হ'ব সেই কপখনৰ যিটো আটাইতকৈ ডাঙৰ উদ্দেশ্য সেইটো হৈছে যে আমি কিছুমান এনেকুৱা ধৰণৰ মানে প্লেন ল'ম যিখিনি প্লেন ইমপ্লিমেণ্টেবল হয় এইটো খুব ইম্পৰ্টেণ্ট হয় তেতিয়া কি হ'ব যে ৰিয়েল লাইফত আপুনি তাৰ কি হ'ব আউটকাম দেখিব ৰিয়েল আউটকাম কিছুমান আমি দেখিম যদি আপুনি এম্বিচিয়াছ বোলে এতিয়া খুব প্ৰেছাৰ এটা আহিছে যে গ্ল'বেলি আমি কি কৰিব লাগিব ক্লাইমেট চেঞ্জৰ কাৰণে কিছুমান মিটিগেশ্যন এজ ৱেল এজ এডাপ্টিভ আমি কাম কৰিব লাগিব চ' গতিকে এই প্ৰেছাৰ যদি আপোনালোকে কপবিলাকত আগৰ কপবিলাকক বহুত এম্বিচিয়াছ এইম লোৱা হয় এম্বিচিয়াছ এইম লোৱা আছে যে তাক কিন্তু সেই বস্তুবোৰ যিহেতু বহুত সাংঘাতিককৈ এম্বিচিয়াছ হয় চ' তাৰ কাৰণে আমি কি দেখিছোঁ যে সেই বস্তুটো একচুৱেলি গ্ৰাউণ্ডত তাৰ ইমপ্লিমেণ্টেশ্যন হোৱা নাই ইমপ্লিমেণ্টেশ্যন যদি নহয় তেতিয়াহ'লে আমি একচুৱেলি আউটকাম পাম নে নাপাম চ' সেইকাৰণে এই যিখন কপ হ'ব এই কপখনত যিখিনি ধৰি লওক তেওঁলোকে এজেণ্ডা ল'ব যিখিনি ডিক্লেৰেশ্যন ল'ব যিখিনি তেওঁলোকে প্লেজ ল'ব এই প্লেজবিলাক ৰিয়েলিষ্টিক হ'ব বুলি কোৱা গৈছে যে those plans and programs could be implemented very shortly and that is a very good outcome because it will give some results in a real scenario যেটো বহুত ইম্পৰ্টেণ্ট হয় কাৰণ কি আমি জাষ্ট এম্বিচিয়াছ টাৰ্গেট ল'লে নহ'ব যে পেৰিছ ক্লাইমেটিক এগ্ৰিমেণ্টত আমি কি কৰিম আমি 1.5 ডিগ্ৰী চেলচিয়াছলৈকে আমি কমাম আৰু যদি মেক্সিমাম লিমিট হৈছে 2 ডিগ্ৰী চেলচিয়াছ চ' এইটো এটা টাৰ্গেট হৈ ল'লোঁ টাৰ্গেটটো ফুলফিল কৰিবৰ কাৰণে আমি কাম কি কৰিলোঁ একো কাম কৰা নাই গতিকে কাম নকৰাৰ কাৰণে আমাৰ IPCC যিটো ৰিপৰ্ট আছে ৰিপৰ্টত ক'লে যে অলৰেডি 1.1 ডিগ্ৰী চেলচিয়াছ বাঢ়িছে আৰু আমি ক্লাইমেট যিখিনি ধৰি লওক আমাৰ গ'ল আছে আৰু আমাৰ যিখিনি একচুৱেল কাম আছে সেইখিনিৰ মাজত হিউজ গেপ এটা দেখা পাইছোঁ বুজি পাইছেনে চ' গতিকে তেওঁলোকে কৈছে যে এই যিবোৰ টাৰ্গেট আছে এই টাৰ্গেটবোৰ কোনো দিনাখনে ফুলফিল নহয় বুজি পাইছেনে একচুৱেলি 2100 মানে গ্ল'বেল টেম্পাৰেচাৰটো 3 ডিগ্ৰী ৰাইজ হ'ব বুলি কৈছে IPCC ইণ্ডিয়া ARC 6 ৰিপৰ্ট যিটো বহুত ভয়ানক হয় চ' গতিকে আমি এফালে গ'ল লৈছোঁ এফালে আকৌ কাম কৰা নাই চ' সেইকাৰণে এই ধৰণৰ ধৰি লওক আকাশত চাং পতা কাৰবাৰবোৰ এইবাৰ নহয় চ' গতিকে বেলেমত ব্ৰাজিলত এইটো বস্তু উইজডমটো এইটো দেখুৱাইছে যে উই উইল অনলি টেক দোজ প্লেনছ এণ্ড প্ৰগ্ৰেম এণ্ড ডিক্লেৰেশ্যনছ হুইচ কুড বি ইমপ্লিমেণ্টেড ভেৰি শ্বৰ্টলি চ' গতিকে ইমপ্লিমেণ্টেবল কিছুমান আমি গ'ল ল'ম চ' গতিকে ক্ৰিয়েটিভ চলিউশ্যনৰ কথা ইয়াত কোৱা গৈছে এডাপ্টিভ ফ'কাছৰ কথা কৈছে যে ডেভেলপিং নেশ্যনছ লাইক ইণ্ডিয়া নিড ফাণ্ডিং ফৰ এডাপ্টেশ্যন that is the climate resilient বা climate smart agriculture কথা কৈছে হিট মিটিগেশ্যনৰ কথা কোৱা গৈছে চ' গতিকে এইবিলাক এডাপ্টিভ হয় কেনেকৈ আপোনালোকে দুটা ৱৰ্ড দেখিব এটা হৈছে ক্লাইমেট চেঞ্জৰ কাৰণে দুটা ধৰণৰ ইনিচিয়েটিভ আছে এটা হৈছে মিটিগেশ্যন এতিয়া মিটিগেশ্যন মানে হৈছে যে আপুনি কি কৰিব লাগিব এমিশ্যনটো কমাব লাগিব কাৰণ কি গ্ৰীণ হাউচ এমিশ্যন ৰিডাকশ্যন চ' গতিকে এইটোৱে হৈছে মিটিগেশ্যন যে ক'ৰবাত যদি আপুনি এনেকুৱা এটা ইনিচিয়েটিভ দেখিছে য'ত কি কৈছে যে আগতে ফজিল ফুৱেলৰ দ্বাৰা হয় এতিয়া সেইটো ট্ৰান্সফৰ্ম হৈছে ৰিনিউৱেবল এনাৰ্জিৰ কাৰণে এইটো এটা মিটিগেশ্যন ইনিচিয়েটিভ হয় এডাপ্টেশ্যনটো কি তেতিয়াহ'লে এডাপ্টেশ্যন মানে হৈছে এনেকুৱা যে আপুনি ক্লাইমেট চেঞ্জৰ যিটো কজ আছে সেই কজটোত আপুনি একো কৰা নাই কিন্তু ইয়াৰ যিখিনি ইম্পেক্ট আছে সেই ইম্পেক্টখিনি আপুনি কি কৰিছে এই ইম্পেক্টখিনি কম হ'বৰ কাৰণে আপুনি কি কৰিছে কিছুমান ইনিচিয়েটিভ লৈছে try to accommodate try to adapt
to the changes or consequences of this climate change কাৰণ কি আমি যদি দেখিছো যে কি হৈছে যে বুলে ড্ৰট হ'বই বুজি পাইছেনে এটা ড্ৰট হ'বই যদি ড্ৰট নহবলে হয় তেতিয়াহলে আমি কি কৰিব লাগিব এমিশনটো কমাব লাগিব এমিশন কমালে কি হ'ব বা ডিফৰেষ্টেশনটো কমাব লাগিব ডিফৰেষ্টেশন কমালে কি হ'ব যে উদ্ভিদ বিলাক বা প্লান্ট বিলাক বাচি থাকিব প্লান্টে কি কৰিব যে ধৰিলক মানে ময়শ্চাৰটো খুহি থব বা ইট ক্যান কজ টু ৰেইন সো তেতিয়া ড্ৰপটো নাইকিয়া হ'ব সো গতিকে কজটো ওপৰত জোৰ নাই দিয়া এতিয়া কি কৈছে যে যদি কজটো ওপৰত জোৰ দিয়া তেতিয়ালে হ'ব মিটিগেশ্যন এতিয়া হৈছে যে ড্ৰটটো হ'বই এতিয়া ড্ৰটটো হোৱা পা আমি নিজেকৈ বাচা ৰাখিব হলে আমি কি কৰিব লাগিব ড্ৰিপ ইৰিগেশ্যন কৰিব লাগিব এইটো হৈছে কি এডাপ্টেশন যে পানী কমি যাব পানী কমি গলে কি হ'ব আমি এনেকুৱা ধৰণৰ পন্থা এটা ল'ব লাগিব যেটো পন্থাই কম পানীতে আমি কি কৰিব পাওঁ ইৰিগেশ্যন মেথডটো বেছি এফিচিয়েন্ট কৰিব পাওঁ সো গতিকে ড্ৰিপ ইৰিগেশ্যন লোৱা বা আমি যদি কওঁ যে ক্লাইমেট স্মাৰ্ট এগ্ৰিকালচাৰ লোৱা বা আমি কৈছো যে আৰ্লি ওয়াৰ্নিং সিস্টেম এতিয়া মানে কি যে ক্লাইমেট ইৰিয়াটিক ক্লাইমেটিক কন্ডিশন আহিবই বা আমাৰ সাইক্লোন আহিবই কিন্তু সাইক্লোনটো নহা কৰিব কাৰণে আমি কাম কৰা নাই কিন্তু সাইক্লোনটো আহিলেও আমি কেনেকৈ হাত খাইব পাৰিম হেতু ওপৰত আমি কাম কৰিছো যেনে আৰ্লি ওয়াৰ্নিং সিস্টেম দিছো বা স্মুথ আমি কি কৈছো যে ডিজাস্টাৰ ৰেজিলিয়েন্স ইনফ্ৰাষ্ট্ৰাকচাৰ বনাইছো এইবিলাক এডাপ্টিভ হয় বুজি পাইছেনে সো গতিকে আমাক এতিয়া কৈছে যে ডেভেলপিং কান্ট্ৰি বিলাকে আজি দিনত এডাপ্টিভ মেজাৰ ল'ব লাগে আৰু যিখিনি ডেভেলপ কান্ট্ৰি আছে তেওঁলোকে কি কৰিব লাগে মিটিগেশ্যন মানে প্ৰসেসটো ল'ব লাগে তেওঁলোকে এনেকুৱা কিছুমান ইনোভেশন এনেকুৱা কিছুমান ইনভেষ্টমেন্ট কৰিব লাগে য'ত কি হয় যে ৰিনিউৱেবল এনাৰ্জিলে যাতে গোটেই ইকনমিটো শিফট হ'ব পাৰে আৰু তেওঁলোকে কি কৰিব লাগে ডেভেলপ কান্ট্ৰি বিলাকে নিজৰ যেটো টেকনলজি আছে যেটো টেকনলজি মিটিগেশ্যনৰ কাৰণে তেওঁলোকে ইউজ কৰিছিলে হেতু ডেভেলপিং কান্ট্ৰি বিলাকক খুব কম পইচাত কি কৰিব লাগে প্ৰভাইড কৰিব লাগে যেটো জাপানে আমাক এতিয়া কৰিম বুলি কৈছে তেওঁলোকে আমাক কৈছে যে আমি কি কৰিম যিখিনি গ্ৰীণ টেকনলজি আছে এখিনি আমি ট্ৰান্সফাৰ কৰিম টু ইন্ডিয়া যাতে তেওঁলোকে কি কৰিব পাৰে যে হেখিনি ইউজ কৰিব পাৰে আৰু ইউজ কৰিলে কি হ'ব কাৰ্বন ডাই অক্সাইডৰ এমিশন কমিব মানে মিটিগেশ্যন হ'ব আৰু কাৰ্বন ডাই অক্সাইডৰ যিমানখিনি মিটিগেশ্যন হ'ব পাৰ কেজি হিচাপে 1 ক্ৰেডিট পাব আৰু সেই ক্ৰেডিটটো জাপানে ল'ব লৈ পেলাই তেওঁলোকে কি কৰিব হেতু ইউজ কৰিব বা দে উইল তেওঁলোকে তেতিয়া নিজৰ যিখিনি ধৰক মানে ক্লাইমেটিক গোলছ আছে এইখিনি বস্তু তেওঁলোকে ফুলফিল কৰিব পাৰিব সো গতিকে এইটো এটা এজেন্ডা হয় আপোনালোকে এই কনসেপচুৱেল বস্তুবিলাক ভালকে শিকক যে ক্লাইমেট চেঞ্জ কিয় হৈছে ক্লাইমেট চেঞ্জটো নহবৰ কাৰণে আমাৰ কি কৰিছে যে দুটা পন্থা আছে এটা মিটিগেশ্যন এটা এডাপ্টেশন মিটিগেশ্যনটো কি এমিশন ৰিডাকশন এডাপ্টেশনটো কি যে ক্লাইমেট চেঞ্জ হ'বই দেন তাৰ যেটো ইম্প্যাক্ট আছে সেই ইম্প্যাক্টটো কমাবৰ কাৰণে আপুনি কি যিখিনি কাম লৈছে হাতত পন্থা লৈছে বুজি পাইছেনে ওকে সো ইয়াত কোৱা আছে যে চ্যালেঞ্জেস এন্ড অপৰচুনিটিজ ইট ডিসকাসেস দ্য ব্লেম গেমস ইন ফান্ডিং সো দিকে ফান্ডিংৰ ব্লেম গেম হৈছে বুজি পাইছেনে সো কিছুমানে কৈছে যে ডেভেলপ কান্ট্ৰি বিলাকে ডেভেলপিং কান্ট্ৰিত পইচা দিব লাগে এতিয়া ডেভেলপ কান্ট্ৰিয়ে কৈছে যে আমি কিয় পইচা দিম বুজি পাইছেনে সো দিকে তেনেকুৱা ধৰণৰ ব্লেম গেম চলি আছে কাৰণ কি ডেভেলপ যিখিনি কান্ট্ৰি আছে এই কান্ট্ৰি বিলাকৰ জিডিপি যেটো গ্ৰোথ আছে সেই গ্ৰোথটো ষ্টেগনেন্ট হৈ আছে আজিৰ দিনত যদি আপুনি ডেভেলপ কান্ট্ৰিৰ তালিকা উলিয়াই দিলে কি ওলাব যে ইউএছৰ যেটো জিডিপি আছে জাস্ট 1 to 2% গ্ৰোথ হৈ আছে আজি যদি জাপানৰ চাই জাস্ট 1 to 2% গ্ৰোথ হৈ আছে ঠিক তেনেকৈ ইউৰোপিয়ান ইউনিয়নৰ যদি চাই যে নিগেটিভ গ্ৰোথ হৈ আছে বুজি পাইছেনে সো গতিকে তেওঁলোকে এতিয়া এইটো দেখিছে যে আমাৰ যদি জিডিপি গ্ৰোথ হোৱা নাই সো এতিয়া আমি যদি একো মিটিগেশ্যনৰ কাৰণে যদি ইনভেষ্ট কৰোঁ বা মিটিগেশ্যনৰ কাৰণে যদি আমি ইনিশিয়েটিভ লওঁ তেতিয়ালে এইটো বা আমাৰ আৰু বেছি জিডিপিটো কি হ'ব ডাউনফল হ'ব আৰু তেতিয়া কি হ'ব ডেভেলপিং কান্ট্ৰি বিলাক ওপৰলৈ গুচি যাব আমি তললৈ গুচি যাম সো এনেকুৱা ধৰণৰ কিবা এটা ধৰক চলি আছে সো গতিকে এইখিনি বস্তু আমি কি কৰিব লাগিব নিজৰ মাজত শৰ্ট আউট কৰিব লাগিব তাৰ কাৰণে কপ নামৰ যিখন ধৰক কনভেনচন আছে কনফাৰেন্স অফ পাৰ্টিজ ইয়াত নট অনলি দ্য গভৰ্নমেন্ট বাট অল দ্য civil society, the scientist group, the media, everybody will take part in these meetings and a broad consensus, a broad discussions will be there, help will be there and it is being expected that in this COP some new kind of realistic agendas are being developed and it will be taken with majority of consensus. So etu bostu ami expect korise. Okay, let's move. ওকে এই আৰ্টিকেলটোত এটা নতুন কনসেপ্টৰ কথা আপোনাক কৈছে যে কনসেপ্টটো নতুন কিন্তু টাৰ্মটো নতুনকৈ লগাইছে এটো কৈছে যে সিনথেটিক মিডিয়া যে সিনথেটিক শব্দটো হৈছে যে ম্যান মেড যে এতিয়া দিনৰ কথাটো হৈছে যে মিডিয়া মিন্স ইনফৰমেশন মিডিয়াম যেটো মিডিয়ামৰ থ্ৰুদি কি হ'ব লাগে একচুয়ালি ইয়াত ধৰক ইনসিডেন্টটো হৈছে ইভেন্টটো ইয়াত হৈছে আৰু এয়া হৈছে অডিয়েন্স
এতিয়া অডিয়েন্সলৈকে ইভেণ্টটো কি হ'ব লাগিব যে আহি পাবহি লাগিব চ' গতিকে এটা কি লাগিব এটা মিডিয়াম লাগিব মেছেঞ্জাৰ লাগিব এই যিটো মিডিয়াম সেই মিডিয়ামটোৰ কামেই হৈছে মিডিয়াই কি কৰে এই ইনফৰমেশ্যনটো এজ ইট ইজ কি কৰিব লাগে এই ইভেণ্টটো একদম এজ ইট ইজ আমাৰ যিখিনি অডিয়েন্স আছে তেওঁলোকক প্ৰেজেণ্ট কৰিব লাগে এজ ইট ইজ তাত কোনো মেনিপুলেশ্যন তাত কোনো ধৰণৰ ধৰি লওক চেঞ্জেছ আহিব নালাগে কাৰণ কি তেওঁলোকে এটা মিডিয়ামৰ কাম কৰিছে বুজি পাইছেনে তেওঁলোকৰ সেই যিটো ইনফৰমেশ্যন আছে সেই ইনফৰমেশ্যনটো মল্ড কৰিব পৰা কেপাচিটিটো নাই সেইকাৰণে একচুৱেলি আইডিয়েল মিডিয়া এজন হয় যিজন মানুহে একদম ৰবটৰ নিচিনাকৈ একদম উইদাউট এনি ইম'শ্যন এটা নিউজ পঢ়িব পাৰে যেনে ধৰি লওক আপুনি যদি আগৰ যিখিনি ধৰি লওক আমাৰ DD নিউজৰ বাতৰি আছিলে তাত নিউজ পঢ়া মানুহজনৰ কোনো ইম'শ্যন নাথাকে এটা আৰ্টিকল আহিছে বা এটা নিউজ আহিছে তেওঁ এক ধৰণেই সেই নিউজটো পঢ়ি গৈ থাকিব কাৰণ কি তেওঁৰ কামটো হৈছে সেইটো এতিয়া আজিৰ দিনত যিবোৰ মিডিয়া ওলাইছে সেই মিডিয়াবিলাকৰ সেই বেছিক যিটো ধৰি লওক মানে প্ৰিন্সিপলছ আছে সেই বেছিক প্ৰিন্সিপলছখিনি ভাইলেট হৈছে তাত কি আছে ইম'শ্যনটো সোমাই গৈছে এই মিডিয়াই যেতিয়া কিবা এটা নিউজ পঢ়ে তাত এটা উত্তেজনা দি পেলাই আজিৰ দিনত নিউজটো পঢ়া হয় কিন্তু আগৰ নিউজবোৰ যদি আপুনি চাই তেতিয়াহ'লে কোনো ধৰণৰ উত্তেজনা নাই বিৰাট কোহলি 0 আউট হৈছে একেধৰণে নিউজ পঢ়িব বিৰাট কোহলি 100 মাৰিছে একেধৰণৰ নিউজ পঢ়িব কিন্তু আজিৰ দিনত যিটো নিউজ পঢ়ে তাত এটা ইম'শ্যন সোমাই থাকে চ' গতিকে সেইটোৰ এটা কি আছে প্ৰব্লেম আছে আজিৰ দিনত যিটো আটাইতকৈ ডাঙৰ প্ৰব্লেম এই মিডিয়াত সেইটো হৈছে যে চাম নিউজেছ আৰ বিং ক্ৰিয়েটেড উইথ দ্য হেল্প অফ AI কাৰণ কি জেনেৰেটিভ AI আহি গৈছে চ' গতিকে কিছুমান নিউজ এনেকুৱা ধৰণে বনাইছে যিটো নিউজ আপুনি সঁচাই নে মিছাই সেইটো বস্তু আপুনি উদ্ঘাটন কৰিব নোৱাৰে মানে সেই ইভেণ্টটো হোৱাই নাই একচুৱেলি কিন্তু সেই বস্তুটো আৰ্টিফিচিয়েলি মিডিয়াই কি কৰিছে নিউজটো বনাইছে আৰু বনাই পেলাই মানুহক বা অডিয়েন্সক সেইটো প্ৰেজেণ্ট কৰিছে এণ্ড ডেট media but that information delivery system is called synthetic media where the media houses using the AI tools and deep fakes to deliver some vested interest items or news or information to some targeted peoples বুজি পাইছেনে চ' গতিকে সেইটোকে আমি কি কৈছোঁ চিন্থেটিক মিডিয়া বুলি কৈছোঁ আৰু এই মিডিয়াটো আজিৰ দিনত উদ্ঘাটন হৈছে বা ইমাৰ্জ হৈছে আৰু ইট হেজ এ গ্ৰেট ইম্পেক্ট অন আৱাৰ ছ'চাইটি both in a society, polity, economy, security, everything. So, এই আৰ্টিকলটোত সেই কথাটো আহিছে আৰু আপোনালোকৰ প্ৰিলিমছ বা এনেকুৱা ধৰণৰ অবজেক্টিভ টাইপ কুৱেশ্যনত বা এক্সামত আপোনালোকৰ এইটো সুধিব পাৰে যে হোৱাট ডু ইউ মিন বাই চিন্থেটিক মিডিয়া বা মেইনছতো তেনেকুৱা ধৰণৰ আহিব পাৰে যে হোৱাট ইজ দ্য ইম্পেক্টছ অফ চিন্থেটিক মিডিয়া ইন আৱাৰ ছ'চিঅ' পলিটিকেল ষ্টেবিলিটি বুজি পাইছেনে কাৰণ কি মিডিয়া এটা বহুত ডাঙৰ ৰোল প্লে কৰে আমি কি কৈছোঁ মিডিয়াক যে ইট ইজ এ ফ'ৰ্থ লায়ন অফ আৱাৰ কেপিটেল বা ফ'ৰ্থ পিলাৰ অফ ডেম'ক্ৰেচি এতিয়া ফ'ৰ্থ পিলাৰ অফ ডেম'ক্ৰেচিত যদি এনেকুৱা ডিপ ফেক্স নিউজ যদি আইটেম থাকে তেতিয়াহ'লে আৰু ছ'চাইটিত মিডিয়াৰ এটা সাংঘাতিক ইম্পেক্ট আছে বুজি পাইছেনে কাৰণ কি নিউজ মানুহে ধৰি লওক ৰিলছ মানুহে এতিয়াৰ পৰা চাবলৈ শিকিছে কিন্তু নিউজ নামৰ যিটো বস্তু আছে এইটো আজি ধৰি লওক বহুত দিনৰ পৰা এইটো বস্তু চলি আছে চ' গতিকে তেওঁলোকে এইটো ভাবে বা আমাৰ মা দেউতা বা এইজিং যিখিনি ধৰি লওক ছ'চাইটিৰ পিপল আছে তেওঁলোকে এইটো দেখে যে ৰেডিঅ'ত যেনেকৈ নিউজ এটা অহা মাত্ৰকে তাত কোনো প্ৰশ্ন নাথাকে যেনেকৈ বোলে ইন্দিৰা গান্ধী ঢুকাল ৰেডিঅ'ত ওলালে তেওঁ মানে ইন্দিৰা গান্ধী সঁচাকৈ ঢুকাল আমাৰ মাহঁতে সেইটোও ভাবে যে আজিৰ দিনত যিবোৰ ধৰি লওক নিউজ প্ৰকাশ হৈ আছে এইবিলাক 100% শুদ্ধ নিউজ কাৰণ কি কাহানিও তেওঁলোকে এইটো বিশ্বাস কৰা নাই যে নিউজ ৰেডিঅ'ত অহাৰ পিছত বা টিভিত অহাৰ পিছতো এইটো ভুল হ'ব পাৰে আগতে তেনেকুৱা ধৰি লওক ভুল হোৱাৰ ত্ৰুটি বহুত কম আছিলে বুজি পাইছেনে দে থৰলি চ'ৰ্চ দোজ ইভেণ্টছ ফ্ৰম চাম অথেণ্টিক চ'ৰ্চেছ ডেটছ ৱাই দ্য এৰনাছ নিউজেছ আৰ মানে মষ্টলি ডিলিটেড কিন্তু আজিৰ দিনত তাৰ উল্টাটো চলি আছে যে সঁচা ঘটনা এটা আপুনি নাপায় তাৰ আগতে 10টা মিছা ঘটনা পাব চ' গতিকে সেই বস্তুটোৱে ছ'চাইটিত বহুত ডাঙৰ ইম্পেক্ট পেলাইছে আৰু সেইখিনিকে ইয়াত ধুনীয়াকৈ ডিছকাশ্যন কৰা গৈছে আজিৰ দিনত এতিয়া কি দৰকাৰ যে সেইটো ৰিকগনাইজ কৰিব লাগিব যে দেয়াৰ ইজ এ নিউ মিডিয়া হাউচ কেমিং ডেট ইজ কল্ড দ্য চিন্থেটিক মিডিয়া এণ্ড উই হেভ টু ৰেগুলেট ইট চ' সেইটোকে ইয়াত কোৱা গৈছে দ্য আৰ্গুমেণ্ট অফ দ্য আৰ্টিকল ইজ দ্যাট দ্য ইউনিয়ন গভৰ্ণমেণ্টছ এপ্ৰ'চ to mandate the labeling of AI generated content is a necessary and welcome first step. So, AI generated যদি কিবা নিউজ হয় দিলে আগতীয়াকৈ আহি যাব সেইটো কিবা এটা যে এইটো AI generated হয় so আপোনালোকৰ প্ৰথমতে মানুহখিনি আমাৰ ধৰি লওক জেন জেড বা আমি ধৰি লওক যিখিনি নিউ জেনেৰেশ্যনৰ মানুহ আছে তেওঁলোকে গম পায় আজিকালি সেইকাৰণে আমি নিউজ এটাত কোনো সাংঘাতিক ধৰণে গুৰুত্ব নিদিওঁ কাৰণ কি আমি ভাবিয়ে লওঁ যে এইটো 50% মানে কি হৈছে এইটো মানে উই হেভ টেক দিছ এজ এ পিঞ্চ অফ চল্ট বুজি পাইছেনে চ' গতিকে আমি সেইটো ডাউটফুলেই লওঁ চ' এতিয়াতো সেইটো আৰু বেছি হ'ব যে AI জেনেৰেটেড নিউজ এটা কি হ'ব এটা লেবেলিং হৈ পেলাই আহিব যিটো খুব ইম্পৰ্টেণ্ট হয় কিন্তু ইয়াতে কথাটো হৈছে কি যে ইণ্ডিয়া ইজ নট মেড আপ অফ
only the Gen Z people. ইয়াতে common people আছে, ইয়াতে age people আছে, ইয়াতে rural Indiaৰ সেই মানে destitute থকা মানুহখিনিও আছে যিখিনি illiteracy আছে বা literacy rate কম কাৰণ কি আমি যদি অসমৰ ক্ষেত্ৰতে চাওঁ we have only 70% of literacy, so 30% of people are still illiterate. so তেওঁলোকে কেনেকৈ গম পাব যে what is AI labeling? so ঠিক ইয়াত আমাৰ কি আছে the role of the civil servant. ইয়াতে গভৰ্নেন্সৰ ৰোলটো আছে যে we have to promote the awareness of this kind of things which is been newly come. বুজি পাইছে নে ইয়াত এটা গভৰ্নেন্সৰ বা গভৰ্নমেন্টৰ ৰোলটো বহুত সাংঘাতিক হয় আৰু গভৰ্নমেন্ট মানে কি যে সিভিল সাৰ্ভেন্ট এতিয়া এই সিভিল সাৰ্ভেন্ট খিনি কি কৰিব লাগিব যে তেওঁলোকে এটা নেটৱৰ্ক বনাব লাগিব উইথ দ্য হেল্প অফ এক্সিস্টিং লোকেল প্ৰাইভেট পাৰ্টিজ NGOs সিভিল সোসাইটি ইউনিভাৰ্চিটি স্কুল এইবিলাকৰ লগত এটা বা PRI যিখিনি মানে গ্ৰাসৰুট ডেমক্ৰেটিক ইনষ্টিটিউচন আছে তেওঁলোকৰ লগত মিলি পেলাই তেওঁলোকে স্প্ৰেড কৰিব লাগিব এৱেৰনেছটো যে হোৱাট ইজ AI জেনাৰেটেড ডিপ ফেক নিউজ এণ্ড ট্ৰাই টু এভইড দোজ কাইণ্ড অফ নিউজ বিকজ দে আৰ মোষ্টলি চিন্থেটিক এণ্ড ডাজন্ট হেভ এনি বেছ অ'কে চ' গতিকে সেইটো বহুত ইম্পৰ্টেণ্ট হয় Okay, so the substantive points include the threat of deepfake. AI generated deepfake and synthetic media poses serious threat to the electoral integrity, public discourse, and as a seen concerns, leading up to 2024 elections. So এইটো ইলেকশ্যনতো বহুত হেম্পাৰ পেলাব আপুনি জুবিন গাৰ্গৰ নিউজটোতে চাওক শামকানু মহন্ত হওক বা আমাৰ সিদ্ধাৰ্থ শৰ্মা হওক কি গতি কৰিছে AI ফেক নিউজ জুবিন গাৰ্গ মৰাৰ পৰা উঠা তেনেকুৱা ধৰণৰ AI নিউজো বহুত বা ভিডিঅ' তেনেকুৱা ওলাইছে so these are deep fakes so এতিয়া সেই বস্তুটো deep fake বুলি যিখিনি মানুহে জানে AI কি হয় তেওঁলোকে গম পায় কিন্তু আজি একদম মানে ইলিটাৰেট তেনেকুৱা মানুহ এজনক দেখুৱাই দিলে তেওঁ ভাবি ল'ব যে জুবিন গাৰ্গ বাচি গ'ল গ'ল বুজি পাইছেনে চ' গতিকে এতিয়া সেইকাৰণে কি কৈছে যে সেইটো বস্তু তেনেকৈ লেভেল এটা থাকিব যে এইটো এটা AI জেনেৰেটেড নিউজ হয় চ' গতিকে সেই বস্তুটো আছে বা সেইটোক ৰেগুলেটো কৰা হ'ব গভৰ্ণমেণ্টছ প্ৰপ'জেল সলিউশ্যন দ্য গভৰ্ণমেণ্ট প্লেনছ টু এমেণ্ড দ্য IT Act by IT rules of 2021 to make it mandatory for platform to label AI generated content. The challenges of AI slope. The problem isn't just sophisticated deepfakes, but also the massive volume of low quality mass produced AI content. সেইটো বহুত ডাঙৰ কথা যে AI যিটো স্লোপ আছে সেইটো বহুত সাংঘাতিক হয় মানে কি বহুত বেছি কন্টেন্ট এনেকুৱা হৈ গৈছে যিখিনি কন্টেন্ট AI জেনাৰেটেড হয় মাছ প্ৰডিউস হৈছে দ্যাট ক্যান ফ্লাড দ্য ইন্টাৰনেট মেকিং দ্য ডিটেকশ্যন এণ্ড ৰেগুলেশ্যন ডিফিকাল্ট চ' কাৰণ কি আজিৰ দিনত ধৰি লওক ChatGPT টো ইউজ কৰাটো ফ্ৰী হয় বুজি পাইছেনে চ' গতিকে আপুনি AI ৰিলেট কিবা এটা বস্তু বনাবৰ কাৰণে বহুত বেছি টকা বা এফৰ্ট দৰকাৰ নাই ইমান কুইক হয় ইমান চিপ হয় ইমান এফৰ্ডেবল হয় যে আপুনি সেই ধৰণৰ বস্তুবিলাক যেতিয়া বনাব পাৰে আৰু নতুন টেকনলজি নতুন সফটৱেৰ নতুন ভিডিঅ' মেকিং AI লেড ভিডিঅ' মেকিং ধৰি লওক এপ আহি আছে সেই এপবিলাকত বনাই পেলাই আপুনি চাৰ্কুলেট কৰি দিয়ক চ' গতিকে এইটো কৈছে AI শ্লোপ চ' মানে বহুত বেছি মাছ এমাউণ্ট অফ AI কণ্টেণ্ট আহিব তাক আপুনি কেনেকৈ ৰেগুলেট কৰিব যদি স্কেল অফ দ্য প্ৰব্লেম ইন ইণ্ডিয়া ক্ষেত্ৰত সেইটো বস্তু আৰু বেছি লাৰ্জ হ'ব ঠিক তেনেকৈ ৰেগুলেটৰী প্ৰেচিডেন্স ভাৰ্চেছ নিউ চেলেঞ্জ ঠিক তেনেকৈ ইণ্ডাষ্ট্ৰি ইনিচিয়েটিভৰ কথা ইয়াত কোৱা গৈছে আৰু নিড ফৰ এজাইল গভৰ্নেন্স এজাইল মানে কি যে আমি বস্তু এটা বনাম তাক আকৌ আমি কি কৰিম যে চাই থাকিম যে মানে সেইটো ৰিভিউ কৰি থাকিম যাতে তাক আমি কি কৰিব পাৰোঁ ইম্প্ৰভাইজ কৰি গৈ থাকিব পাৰোঁ সেইটো হৈছে এজাইল মানে ফ্লেক্সিবল হ'ব লাগিব যে আজিৰ দিনত যিটো বনালোঁ সেইটো বস্তু ৰিভিউ কৰিম ৰিভিউ কৰাৰ পিছত আমি ফিডবেক ল'ম ফিডবেক লোৱাৰ পিছত আমি যদি গম পাওঁ যে এইকেইটা বস্তুত আৰু অলপ কৰিবলগীয়া আছে তো আকৌ কৰিম আমি ইম্প্ৰভাইজ কৰিম চ' সেইটো কয় এজাইল এপ্ৰ'চ চ' গতিকে গভৰ্নেন্সৰ আজিৰ দিনত এজাইল এপ্ৰ'চ ল'ব লাগিব তেতিয়াহে একচুৱেলি আমি গোটেই বস্তুটো কম্প্ৰিহেনচিভলি কি কৰিব পাৰিম চেক কৰিব পাৰিম আৰু তাক ডাইনামিক কৰিব পাৰিম যে যিটো নতুন প্ৰব্লেম ওলাইছে তাকো আমি ছল্ভ কৰিব পাৰিম অ'কে আজিৰ কাৰণে ইমানেই আছিলে হোপ ইউ এনজয় ইয়াত যদি কিবা থাকে প্লিজ লেট আছ নো ইন দ্য কমেণ্ট ছেকশ্যন থেংক ইউ